উচ্ছেদৰ বিৰুদ্ধে কাজিৰঙাত সহস্ৰাধিক লোকৰ প্ৰতিবাদ এনিমেল কৰিডৰৰ নিৰ্মাণ কাৰ্য উচ্ছেদ কৰাৰ বিৰুদ্ধে বাগৰি বনাঞ্চলিক কাৰ্যালয় ঘেৰাও কৰিবৰ বাবে সমদল প্ৰতিবাদকাৰী উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশমৰ্মে ৰাজ্য চৰকাৰে আৰু বন বিভাগে উচ্ছেদ অভিযান আৰম্ভ কৰিছিল উল্লেখযোগ্য যে মুঠ নটা এনিমেল কৰিডৰৰ আঠটা কৰিডৰত নতুন নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ ৰাজ্য চৰকাৰক নিৰ্দেশ দিছিল উচ্চতম ন্যায়ালয়ে হাতে হাতে প্লে কাৰ্ড লৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে সমদল সহস্ৰাধিক লোকৰ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো এইদৰে ৰাইজ ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে উচ্ছেদৰ বিৰুদ্ধে কলিয়াবৰত সহস্ৰাধিক লোকৰ এই প্ৰতিবাদী কাৰ্যসূচী আৰু এই প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত আমি অধিক জানিবলৈ চেষ্টা কৰিম ফোন লাইনত আমাৰ সৈতে আছে সাংবাদিক গৌতম বৰা গৌতম আমি প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম হয় মেদিনী দেখা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি নটা এনিমেল কৰিডৰ আছে তাৰ সাতটা কৰিডৰ কলিয়াব মহকুমা অন্তৰ্গত এলেকাত পৰাৰ পিছত আৰু সেই অঞ্চলত 2019 চনৰ আগত যিখিনি তাত গৃহ আছিল বা অন্যান্য ব্যৱহাৰ পৰিচাল আছিল তাৰ পিছত যিখিনি নতুনকে তেওঁলোকে কৰিছে সেইসমূহ উচ্ছেদৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ নিষেধ আছিল তাৰ নিৰ্দেশৰ পিছতে নগাঁও জিলা প্ৰশাসনৰ আৰু কলিয়াব মহকুমা প্ৰশাসনৰ উদ্যোগত তাত এনেধৰণে উচ্ছেদ চলিছিল তাৰ পিছতে ৰাইজ যথেষ্ট ক্ষুদ্ধ হৈ পৰিছিল যিহেতু তেওঁলোকৰ থলুৱা লোকসকলৰ ভাতে মৰাৰ ব্যৱস্থা কৰিছে বুলি তেওঁলোকে অভিযোগ আনিছে আৰু তাত যাৰ কাৰণে তেওঁলোকে এনেধৰণে হাজাৰ হাজাৰ লোক আজি এনেধৰণে ৰাজপথলৈ ওলাই আহিছে তেওঁলোকৰ এটাই দাবী যে ইয়াত কাজিৰঙা সুৰক্ষাৰ নামত এনেধৰণৰ থলুৱা লোকসকলক উচ্ছেদিত কৰিব নালাগে উচ্ছেদ বন্ধ কৰিব লাগে আৰু তেওঁলোকৰ যি ব্যৱসায় প্ৰতিষ্ঠান আছে বা যিসমূহ পৰ্যটন উদ্যোগক লৈ তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছিল সেইসমূহ যাতে উচ্ছেদ নকৰে তাৰ কাৰণে তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু ইতিমধ্যে বাগৰি বনাঞ্চলিক কাৰ্যালয়লৈ তেওঁলোকে এনেধৰণে সমদল কৰি আহি আছে আৰু চাৰিও দিশৰ পৰা আহিছে বাগৰি অঞ্চলৰ চাৰিও দিশৰ পৰা ৰাইজ এনেধৰণে পুৰুষ মহিলা ওলাই আহিছে হাজাৰ হাজাৰ তেওঁলোকে আহি এনেধৰণে সমবেত হৈ ইয়াতে যি বাগৰি বনাঞ্চলিক বিষয়াৰ জৰিয়তে তেওঁলোকে মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ দিয়াৰ তেওঁলোকে ব্যৱস্থা কৰিছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ বিষয়টো হস্তক্ষেপ কৰি এই ৰাইজসকলক সুৰক্ষিত কৰি ৰখাৰ কাজিৰঙা সুৰক্ষা কৰাৰ লগতে এই থলুৱা লোকসকলক সুৰক্ষা কৰি ৰখাৰ তেওঁলোকে দাবী তুলিছে মেদিনী হয় গৌতম আপোনাক ধন্যবাদ জনাইছো